নমস্কার, মই উৎপল। আপোনাৰ সন্তানক ডাক্তৰ বনাওক, ইঞ্জিনিয়াৰ বনাওক। আপোনাৰ সন্তান নয়নমণি হওক, হিমা দাস হওক, লাভলীনা হওক, দৰকাৰ হলে ভোট নিদিব হিমন্ত বিশ্ব শৰ্মাক। মইতো কৈছো মোক ভোট নালাগে, খালি আপোনালোকে ভাল কৰি ল'ৰা ছোৱালীক ডাক্তৰ বনাওক, ইঞ্জিনিয়াৰ বনাওক, প্ৰফেচাৰ বনাওক। এইখিনি কথাটো আমি একো বেয়া কোৱা নাই, যে আজমলৰ কথা নুশুনিব, দুটাতকৈ বেছি বাচ্চা জন্ম নিদিব। কাৰণ আমাৰ বাচ্চাসকল যেতিয়া জন্ম হ'ব, আমি বিচাৰোঁ তেওঁলোক যাতে খেলুৱৈ হয়, নয়নমণি শইকীয়া হয়, হিমা দাস হয়, তেওঁলোক যাতে লভলীনা বৰগোহাঁই হয়, আমাৰ বাচ্চাবিলাক যাতে ডক্টৰ হয়, ইঞ্জিনিয়াৰ হয়। এই ধৰণে আমি এখন নতুন অসম আমি নিৰ্মাণ কৰিব খুজিছোঁ। পৃথিৱীৰ প্ৰত্যেক পিতৃ মাতৃয়ে সপোন দেখে নিজৰ সন্তানৰ জীৱন সুন্দৰ হওক, সুখৰ হওক। সন্তানৰ মাজতে দেখে নিজৰ জীৱন আৰু ভৱিষ্যত। কিন্তু আপুনি কল্পনা কৰকচোন, আপোনাৰ সেই সন্তানক কোনোবা দালালে লৈ গ'ল কোনোবা অচিনাকি ঠাইলৈ, বা আপুনি টকা জীৱন জীৱিকাৰ অভাৱত আপোনাৰ সন্তানটিক তুলি দিব লগা হ'ল আনৰ হাতত, আৰু আপুনি 15-20 বছৰে লগো পোৱা নাই, দেখাও নাই আপোনাৰ সন্তানক, বা আপোনাৰ ঘৰৰ পৰা লৈ যোৱা সন্তানটি কিছু বছৰৰ পাছত ঘৰলৈ ঘূৰি আহিছে মৃত শৰীৰ হৈ। না আপুনি এই কথাসমূহ কাৰোবাক ক'ব পাৰিলে, না আপোনাৰ কথাসমূহ কোনোবাই শুনিলে, না সন্তানৰ এই ত্যাগৰ ফলত আপোনাৰ জীৱনৰ কোনো পৰিৱৰ্তন হ'ল, একো নহ'ল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি ঠিকেই আহ্বান জনাইছে যে মানুহে দুটাতকৈ অধিক সন্তান জন্ম দিব নালাগে, দুটা সন্তানকে ডাক্তৰ বনাব লাগে, ইঞ্জিনিয়াৰ বনাব লাগে, নয়নমণি, হিমা, লাভলীনাৰ দৰে গঢ়ি তুলিব লাগে। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ দৰিদ্ৰ অসমৰ প্ৰকৃত দৃশ্য বেলেগ। ফুলমণিহঁতৰ ঘৰতো মাত্ৰ তিনিটিয়ে সন্তান। আপোনাৰ বিকশিত অসমৰে লখিমপুৰ জিলাৰ উত্তৰ লালুকৰ গড়মূৰ সোণাপুৰৰ বাসিন্দা আদিবাসী সম্প্ৰদায়ৰ ফুলমণি একা। ফুলমণিৰ আছিল তিনিজনী জী। ডাঙৰ জীক দুজন ব্যক্তিয়ে কাম কৰিবলৈ লৈ গৈছিল অৰুণাচললৈ। তৃতীয় শ্ৰেণীত পঢ়ি থাকোঁতেই 2011 চনৰ নৱেম্বৰ মাহত অৰুণাচলত ধনী মানুহৰ ঘৰত কাম কৰিবলৈ লৈ যোৱা হৈছিল। বিদ্যালয়ত পঢ়োৱাৰ প্ৰতিশ্ৰুতিৰে আৰু মাহে 2000 টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতিৰে লৈ যোৱা হৈছিল অৰুণাচলৰ এহাল সন্তানহীন দম্পতীৰ ঘৰলৈ। সন্তানৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি পিতৃ মাতৃয়েও বিনা দ্বিধাই পঠাই দিলে নিজৰ ডাঙৰ জীক, কাৰণ সকলো পিতৃ মাতৃয়ে নিজৰ সন্তানৰ ভাল বিচাৰে। আৰু ইফালে মাহে পিতৃ মাতৃয়ে লাভ কৰিব 2000কৈ টকা। প্ৰতিশীল চৰকাৰৰ উন্নয়নমুখী আঁচনিয়ে ঢুকি নোপোৱা মানুহৰ বাবে এয়াই এটা আশাৰ থলী হ'ব পাৰে। কেৱল ডাঙৰ জীকে নহয়, একেই প্ৰতিশ্ৰুতিৰে অৰুণাচললৈ লৈ যোৱা হ'ল 12 বছৰীয়া ভগ্নীকো। কিন্তু 2022 চনৰ জানুৱাৰী মাহত অৰুণাচলৰ পৰা ফুলমণিৰ ঘৰলৈ আহিল এটা বিশেষ খবৰ যে ফুলমণিৰ ডাঙৰ জী হেৰাইছে। অৰুণাচলৰ সাফলি নামৰ দুৰ্গম ঠাইত 3 দিন ধৰি আৰক্ষীৰ সহায়ত শিশু আশ্ৰয় শিবিৰত তাইক বিচাৰি উলিয়ালে মাতৃ ফুল। কিন্তু তেতিয়া তাই শাৰীৰিকভাৱে বিধ্বস্ত প্ৰায়। তাইক মাকে ঘৰলৈ লৈ আহিল, কিন্তু দিনক দিনে তাইৰ শাৰীৰিক অৱস্থা অধিক শোচনীয় হৈ কেইমাহমানৰ পাছতে মৃত্যু খাবতি ল'লে ফুলমণিৰ ডাঙৰ জীয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়া, কেৱল ইমানেই নহয়, লখিমপুৰ জিলাৰে আন এখন গাঁও বাঁহবাৰী গাঁও, এই গাঁৱৰ ৰঞ্জিত খাৰিয়াৰো 3গৰাকীয়ে সন্তান। ৰঞ্জিত খাৰিয়াৰো 7 বছৰীয়া ডাঙৰ কন্যাক একেই প্ৰতিশ্ৰুতিৰে দুই দালালে লৈ গৈছিল অৰুণাচললৈ। কিন্তু প্ৰতিশ্ৰুতি পালনটো দূৰৰে কথা, যোৱা 15 বছৰে ৰঞ্জিত খাৰিয়াই নিজৰ ডাঙৰ জীৰ কোনো খবৰেই লাভ কৰিবলৈ। তাই যদি এতিয়া জীয়াই আছে, তেনেহ'লে তাইৰ বয়স হ'ব 22 বছৰ। এই তথ্য লাভ কৰা হৈছে দি ক্ৰছকাৰেণ্টৰ সৰজমিন তদন্তত। দি ক্ৰছকাৰেণ্টৰ নিউজ এডিটৰ গৌতম প্ৰতিম গগৈয়ে সৰজমিন তদন্তৰ জৰিয়তে আপোনালোকৰ সন্মুখলৈ এইসমূহ তথ্য পোহৰলৈ আনিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, এইখনে আপোনাৰ সপোনৰ অসমৰ প্ৰকৃত দৃশ্য। এইদৰে আৰু অজস্ৰ কিশোৰী অৰুণাচললৈ গৈ ঘূৰি নহাৰ দেধাৰ উদাহৰণ আছে। আপুনি ইয়াক প্ৰতিৰোধ কৰিবলৈ সক্ষম হ'বনে? মানৱ সৰবৰাহৰ পৰা ৰক্ষা কৰি এই কিশোৰীসকলকো আপুনি ডাক্তৰ, ইঞ্জিনিয়াৰ কিম্বা লাভলীনা, হিমা, নয়নমণিৰ দৰে গঢ়ি তুলিব পাৰিবনে? পাৰিবনে সেই সুযোগ দিব? আপোনালোকে চাই আছিলে দি ক্ৰছকাৰেণ্ট টেক।